মকৰ সংক্ৰান্তিটোত যিহেতু মই কৈছোৱেই সূৰ্য মকৰ ৰাশিত প্ৰৱেশ কৰিব আৰু এই সময়খিনিত সূৰ্যৰ উত্তৰায়ণ আৰম্ভ হ'ব। অৰ্থাৎ এই সময়খিনি সনাতন হিন্দু ধৰ্মত যিটো মকৰ সংক্ৰান্তি বহুত পবিত্ৰ হিচাপে পালন কৰা হয়, এই সময়খিনিতে বিভিন্ন ৰাশিৰ ক্ষেত্ৰত কিছুমান ইম্পেক্ট আহিব। যিবিলাকৰ শনি চাৰে চাতি চলি আছে, তিনিটা ৰাশিত শনি চাৰে চাতি চলি আছে, মকৰ ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশি, তেওঁলোকে এই সময়খিনিৰ পৰা অকণমান পজিটিভিটি তেওঁলোকৰ ফালে গতি কৰিব। গতিকে এই সময়খিনি তেওঁলোকে যিমানেই সূৰ্য প্ৰণাম কৰে আৰু আহত গছৰ তলত প্ৰত্যেক শনিবাৰে চাকি লগাই তেওঁলোকৰ কাৰণে এই আহি থকা দিনবিলাক অলপ পজিটিভ হ'ব। ইয়াৰ বাহিৰেও আমি মকৰ সংক্ৰান্তিত তিল দান কৰিব পাৰোঁ। যদি আপোনাৰ তিল দানে কি হয়, আপোনাৰ আহিবলগীয়া যিবিলাক বিপদ আপদ থাকে সেই তিল দান কৰিব লাগে। আপুনি যদি লক্ষ্য কৰে মকৰ সংক্ৰান্তিত কম বেছি পৰিমাণে গোটেই ভাৰততে পালন কৰা হয় আৰু তাত তিলৰ পৰিমাণটো বহুত বেছি ব্যৱহাৰ কৰা হয়। তিলৰ যদি কি হয়, তিলটোতো বহুত পবিত্ৰ বস্তু বা ধৰ্মীয় বস্তু বুলি আমি কৈ থাকোঁ। তিলেৰে গা ধুলে বা তিল সিঁচিবলৈ দিয়া হয়, যিহেতু আমি চাব জন্মদিনৰ সময়ত তিল সিঁচিবলৈ দিয়া হয় বা তিল আপুনি খাবলৈ দিয়া হয়। এই তিল খালে কি হয়, জেনেৰেলি যদি আপুনি চাওঁ তিলে আমাৰ শৰীৰটোৰ উত্তাপটো পালন কৰি ৰাখে। তাৰ বাহিৰে যদি বৈজ্ঞানিক দৃষ্টিভংগীৰে চোৱা যায়, এই তিলতেই মেগনেছিয়াম, কেলছিয়াম, আইৰণ আৰু যিখিনি দৰকাৰী শাৰীৰিক মাল্টিভিটামিনছ, মাল্টিমিনাৰেলছৰ দৰকাৰ হয় তিলত পোৱা যায়। গতিকে মকৰ সংক্ৰান্তিত তিল খোৱা এইটো এটা বৈদিক পৰম্পৰা যদিও এইটো বৈজ্ঞানিক দৃষ্টিভংগীৰ পৰাও কিন্তু বহুত বেছি ভাল হয়। গতিকে তিলৰ ব্যৱহাৰ কৰক আৰু তিল যদি শিৱলিংগত দিয়ে, তিল যদি সূৰ্যক দিয়ে, তেতিয়াহ'লে আপোনাৰ এই নৱগ্ৰহ দোষৰ পৰা হাত সাৰি থাকিব পৰা যায়।